আপোনালোকে উঠক, আহিছে দুজন দুজন আহিছে প্ৰথমে মই সকলোকে নমস্কাৰ জনাইছোঁ। খুব বেয়া সময়ত লাইভ আহিছোঁ, কিন্তু লাইভটো আচলতে আহিব বিচাৰিছোঁ এইকাৰণে, কাৰণ মই এইটো লাইভ নাহিলে অকণ মিছ কৰিলোহেঁতেন। সেয়া সচপাল স্বামী ৰৈ আছোঁ, লাইভটো নাহিলে মিছ কৰিলোহেঁতেন। কাৰণ আজি সকলোৱে জানে যে বেহৰবাৰী আউটপোষ্ট চিৰিয়েলখনৰ আজি 10 বছৰ সম্পূৰ্ণ কৰিছে, আৰু 10 বছৰৰ কাৰণে এটা ধুনীয়া ডাঙৰ অনুষ্ঠান ইয়াত হৈ গৈছে, আৰু সেই অনুষ্ঠানটো হৈ গ'ল। গতিকে হৈ যোৱাৰ পাছৰ এতিয়া শেষৰ আমি ভাত চাত খালোঁ সকলোৱে, গতিকে মই সকলো আচলতে বৰ ফূৰ্তিত আছে, বৰ আনন্দত আছে। সেইকাৰণে মই ভালকৈ কৈছোঁ, সেইকাৰণে মই আচলতে লাইভটো কৰি আপোনালোকক অকণমান শুভেচ্ছা ল'ব বিচাৰিছোঁ, মৰম ল'ব বিচাৰিছোঁ, আৰু আশীৰ্বাদ কৰি থাকিব যাতে এনেকৈ চিৰিয়েলখন চলি থাকে। মই সকলোকে দেখুৱাওঁ অকণ অকণ, কাৰণ আমাৰ টীমটো সব আছে, ৰাজীৱ আছে, ৰিচা আছে। হেল্ল' গ, আমি কেক কাটিবলৈ যাওঁ আৰু পাৰবিন সকলোৱে তাইক আশীৰ্বাদ কৰিব, কাৰণ তাই তাই ময়ো ভালে থাকোঁ, বেবু ভালে ভালে আহে, তাই অকণমানি মাইনা এটা হ'বলৈ গৈ আছে, মাতৃদেৱী হ'বলৈ গৈ আছে, গতিকে ভালে থাকিবি, ভালে হ'ব, চব ভাল হ'ব। মই দেখুৱাওঁ ৰ'ব আপোনালোকক, কৰি আছোঁ। আমাৰ বেনিয়ন ট্ৰেইনাৰ, এয়া আমাৰ বটগছ ৰাজেশ ভূঞা, আমি কেইকেইটা আৰু আমাৰ দেউতা হয় বেহাৰবাৰী আউটপোষ্টৰ মনোজ দা, মনোজ দা সকলোৱে জানে, আৰু মনোজ দাৰ কাৰণেই চাগে আমি এনেকৈ ধুনীয়াকৈ অবিডিয়েণ্ট চাইল্ড, আমি একদম ষ্টুডেণ্ট হৈ থাকোঁ। এইজনী হৈছে আমাৰ মৰমৰ নেনা, মোৰ জান হয় তাই, আৰু এইজনী মোৰ বেবী হয় সীমা, আৰু মই নাজানো এই সিদ্ধাৰ্থ বোলা মানুহটো ইমান পেক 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 কিয় কৰি থাকে। ইংৰাজীত কি কথা পাতিবা? তাৰ হাতখন নেকাটি দে, একো নহয়, এই কি দীপ কলৈ গ'ল, দীপ কলৈ গ'ল, প্ৰথমে হাওকা নাই কোৱা, প্ৰথমে শুভাই দিলে ইণ্টাৰভিউ নলওঁ এতিয়া, এতিয়া এতিয়া দেখাম চবকে, ৰিণ্টুটা গ'ল, মই অকল আৰু ভাৰতবৰ্ষৰ বহুত দূৰ আছে, গম পালা নে কি ক'লে, বুজি পালে, কংগ্ৰেচুলেচন।
Yes, baby. Why not? I Thank you, Konda. Bor mon laga mantu. Hey, asal manujon. Camera. Thank you, Meghu. Hal lagi asalate jetia man bosor sampurna hoy agute manukini khub anandat aji celebration hoy gol khub sundor ke aji o hundu robas sidhato ki kotha kom boli koisile sidhato ingraji kotha gobo eta mo koilo jeneka amar live show bila hoy ami jeneke ko theater adi je show mas ho ao teneke mane amar beharbari khetro duti madhyamo setu hobo bijeka amar beharbari khetro je episode mas on air samasya jodi hoyse amar khodai samasya ye samasya to jodi hoyse aji hoyse kintu kali episode to amar joma hoy no so episode mas go on air av hombra Bilahi. I photo control the hecane. Like a light and a good idea of finding. The light is so loose. No, and horn, please. Robot, photo control. To me, you love you by the meter, Zotedia. Why to upload for me? এটো ৰাখি দিউনে অদে পাবি দেহি তাই তাক কি হান্তি দি দে মই দি দো ও টিমটো দেখৰ অকলে এটা ফটো লাল ব্যস্ত হৈ আছে স্যার স্যার ফটো লাল ব্যস্ত তুম দিবি হ তো কথা কোন ক গুন্ডি তুমি মই কাবাটো নাই কৰা তই এটা ভাল কৰ তো থৈ দে এটো থলো ইউজ কৰ Happy birthday to you. Happy birthday.
প্রথম হেৰিটো ই দিছে বদবাছে আপুনি মোক দিলে মই কৰব না আপুনি আৰম্ভ কৰিলে মই মিলাই দিছো মেকআপটো মানে পিছত মেকআপ আৰ্টিষ্ট হেৰি হ'ব ন পাকটো মাৰিব লাগিব দেই 72 ষ্টিক মাৰিলো লতা গাভৰু বাইদেউৰ ওচৰলৈকে আহিছো প্ৰাগ পৰিয়ালৰ পৰা শুভেচ্ছা জনাইছো আজি 10 বছৰ অতিক্ৰম কৰিলে কি ক'ব খুব ভাল লাগিছে মনটো আৰু 10 বছৰ এনেকুৱা এখন চিৰিয়েল চলি আছে তাতো কৰাৰ কথা প্ৰতিঘৰ মানুহতে যেনেকে মই কৈছো না ভিটামিন টেবলেট আমি খাওঁ তেনেকে প্ৰতিঘৰ মানুহে মানুহৰ ঘৰত বেহৰবাৰী আউটপোষ্ট চলেই দুখ হলেও সুখ হলেও বেহৰবাৰী আউটপোষ্ট চাই গতিকে এনেকে অসমবাসী ৰাইজে মৰম দিয়াৰ কাৰণে মই সকলোকে ধন্যবাদ জনাইছো আশীৰ্বাদ কৰি থাকিব সকলোৱে যাতে আমি এনেকৈ কাম কৰি যাব পাৰোঁ তাকে আশা কৰিছোঁ আৰু সকলোকে প্ৰাগৰ যিহেতু পৰিয়াল গতিকে তোমাক সকলোকে আমাৰ ফালৰ পৰা ধন্যবাদ জনাইছো অসমবাসী ৰাইজক আশীৰ্বাদ কৰিব এছআই বাইদেউ সুধিব বিচাৰিছো আটাইতকৈ কামৰ কোন বেহাৰবাৰী অৱস্থা মাছ এক নম্বৰ আটাইতকৈ উৎপাদিত আৰু নিশিতাৰ আজিলৈকে যিমান মেকআপ কৰিছে আজিতকৈ ধুনীয়া আছে হয় নেকি